ইমান অভদ্র কিয়? তুমি কিয় অভদ্রামি করি? কি হব? জোরে এরিলেও কর্পটিয়ে নেড়ে চেয়ারম্যান আলী আহমেদক পুনৰ ৰাইজৰ ৰখত পৰিল বাগবৰৰ কংগ্ৰেজী বিধায়কজন। এয়া বৰপেটাৰ মৈনমৰীৰ দৃশ্য। এটা আঁচনিৰ আধাৰশিলা স্থাপন কৰিবলৈ যোৱা এইজন কংগ্ৰেজী বিধায়ক চেয়াৰমেন আলী আহমেদক সমষ্টিবাসী ৰাইজে এইদৰে বাট আগুচি ঘেৰাও কৰিলে। বাগবৰ সমষ্টিবাসীৰ একাংশই এইদৰে জবাবদিহি কৰিলে বিধায়কজনক। বিধায়কৰ গাড়ী আগুচি বাধা প্ৰদান ৰাইজৰ। ৰাইজৰ ৰুদ্ৰমূৰ্তি দেখি ঘটনাস্থলী এৰিলে বিধায়কগৰাকীয়ে। মইনবুৰী যিখন ৰাজীৱ ভৱন আছে, ৰাজীৱ ভৱনত মইনবুৰী গাঁও পঞ্চায়তৰ সদস্য হিচাপে মোক মতা হৈছিল আৰু তাতে মাছোৱাৰা হৈছিল যে এইখন সভা যিহেতু সৰ্বদলীয় সভা, এইটো কোনো দলীয় সভা নহয়, এই সভাত মইনবুৰী গাঁও পঞ্চায়তে নেতৃত্ব কৰি সম্বৰ্ধনা অনুষ্ঠান পৰিচালনা কৰিব। কিন্তু আজি দেখা গ'ল যে টোটেলি চেঞ্জ হৈ মিটিংটো ফেন ক্লাবত পৰিণত হ'ল। এই ফেন ক্লাবত পৰিণত হোৱাত কিছুমান মাটিৰ মালিকক মতা হোৱা নাই, আমাৰ প্ৰতিনিধিবিলাকক মতা হোৱা নাই। এইবিলাক প্ৰশ্ন কৰাতে ফেন ক্লাবৰ যি প্ৰেচিডেণ্টৰ অভিভাৱক মবৰক আলী আৰু ছাইদুল ইছলাম, এই দুয়োজনে মানে উগ্ৰমতী ধাৰণ কৰে, আমাৰ এই মাটিৰ মালিকক মাৰিবলৈ উঠে, মানে ধাউতি কৰে, পূৰা ধাউতি কৰে। তেতিয়া এই হুলস্থুলৰ পৰিৱেশ সৃষ্টি হয় আৰু এই কথাখিনি আমাৰ এম এল এ মহোদয় সোধাত এম এল এ মহোদয়ৰ এই চেলাচামুণ্ডাৰ ভাষাটো কোৱাৰ লগে লগে এই মাটিৰ মালিকক মাৰিব ধৰে। এইটোৱেই আজিৰ মূল কাৰণ। মইনবুৰী আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ৰাইজক বুজনি দিয়াতহে শাম কাটিলে পৰিৱেশ। ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে বিধায়কজনক ৰাইজে জবাবদিহি কৰাৰ দৃশ্য। গৰৈমাৰীৰ পৰা জমিৰাল হাছানৰ ৰিপৰ্ট, ঈশান নিউজ।